নমস্কার, পোন প্রথমে আপোনালোক সকলোকে স্বাগতম জানাইছো মোর চ্যানেলটোলে। আজি আপোনালোকৰ অনুরোধ রক্ষা করে মই মোর ভিডিওটো আরম্ভ করব লৈছো। আহক তেন্তে ভিডিওটো মাজলে যাও। মোক আগর ভিডিও এটা সুধি আছিলে, প্রথম সিলাইটো কেনেদরে আরম্ভ করব লাগে খুলি নোযোয়াকে আর শেষত কেনেদরে রাখিব লাগে ভিডিও করে দেখাই দিবসুন। সেয়েহে আজি মই দেখুৱাব লৈছোঁ। ভিডিওটো একেবাৰে শেষলৈকে চাই থাকিব আৰু চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব। তেন্তে আহক ভিডিওটো আৰম্ভ কৰোঁ। এই ষ্টেণ্ডডাল যে দেখিছে, এই ষ্টেণ্ডডালৰ সহায়তে আমি প্ৰথম চিলাইটো আৰম্ভ কৰিম। যিমান আপোনালোকে কাপোৰ কানি চিলাই লৈও এই নিয়মটো যদি নাজানে কাপোৰবোৰ খুব সোনকালে খোল খাই যায়। এইটোক টাক বুলি কয়। এই ষ্টেণ্ডডাল যে দেখিছে, এই ষ্টেণ্ডডাল এনেকৈ ওপৰলৈ দাঙি দিলে এই প্ৰেচাৰ ফুটটো উঠি যায় আৰু তললৈ নমাই দিলে নামি যায়। সেয়েহে দেখুৱাব লৈছোঁ এনেদৰে লাহেকৈ। উইলাৰটো যে দেখিছে, এই উইলাৰটো নিজৰ গাৰ ফালেৰে লাহেকৈ এনেকৈ ঘূৰাই দিব। ঘূৰাই দিয়াৰ পিছত এই যে ষ্টেণ্ডডাল যে দেখিছে, এই ষ্টেণ্ডডাল এনেকৈ ঘূৰোৱাৰ পিছত এই ষ্টেণ্ডডাল এবাৰ ওপৰলৈ লাহেকৈ দাঙিব। একেবাৰে ওপৰলৈ এনেকৈ দাঙি নিদিব, অলপ অলপকৈ অকণমান এনেকৈ দাঙি দিব। দেখিছেনে, এনেকৈ দাঙি পিনে এবাৰ আগলৈ আৰু এবাৰ পিছলৈ এনেদৰে চিলাইটো মাৰিব। এনেদৰে চিলালে চিলাইটো খোল খাই নাযায়, দেখিছেনে। তাৰ বাবে মই সৰুকৈ কাপোৰ টুকুৰা কাটি লৈছোঁ। এই কাপোৰ টুকুৰাতে আপোনালোকক দেখুৱাই দিছোঁ, দেখিছেনে কিমান ধুনীয়া হৈছে। এনেদৰে চিলালে আপোনালোকে কোনোদিনে চিলাইবোৰ খুলি যোৱা চান্স নাথাকে। এইবাৰ দেখুৱাম শেষত কেনেদৰে চিলাইটো ৰাখিব লাগে। শেষতো সেই একেধৰণে তাক মাৰিব। এনেদৰে ষ্টেণ্ডডাল এবাৰ ওপৰলৈ এনেকৈ লাহেকৈ দাঙিব আৰু এবাৰ লাহেকৈ তললৈ নমাই দিব, দেখিছেনে। এই তাকটোৱে চিলাইটো ৰাখি থ'ব। যদি তাকটো নেমাৰি পিনে আপুনি যদি অকল চিলাইটো মাৰি পিনে থৈ দিয়ে, তেনেহ'লে কাপোৰখন খুলি যাব। সেয়েহে প্ৰতিটো চাদৰ পতি বা মেখেলা চিলাওঁতে যিকোনো চিলাইতে এই তাকটো মাৰিবই লাগিব। যদি নামাৰে চিলাইটো হাত খোল খাই যাব। সেয়েহে আপোনালোকক প্ৰথম চিলাই আৰম্ভ কৰোঁতেনে কেনেকৈ চিলাব লাগে আৰু শেষত কেনেদৰে ৰাখিব লাগে দেখুৱাই দিছোঁ। এইবাৰ আপোনালোকক দেখুৱাম মেচিনৰ পেডেলপাত কেনেদৰে মাৰে। আহক তেন্তে পেডেলপাত কেনেকৈ মাৰে চাওঁ। প্ৰথমতে উইলাৰটো ঘূৰাই ল'ব লাগিব গাৰ ফালেৰে। তাৰপিছত পেডেলপাত ভৰিকেইটা সমানকৈ থৈ ল'ব। তাৰপিছত এবাৰ আগলৈ এবাৰ পিছলৈ এনেদৰে হেঁচা দিব। হেঁচা দি পিনে আপোনালোকে কেইদিনমান এনেদৰে প্ৰেক্টিচ কৰি থাকিব, চাব খুব সোনকালে পাৰিব। আজি ভিডিঅ'টো ইমানেই আছিল। যদি চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব।